जुबिन गार्ग का मार मोरमोर जुबिन गार्ग जुबिन हेलो कहां से हैं वो मणिपुर से मणिपुर से अच्छा अच्छा और आप अरुणाचल से আপোনালোকে এটা বস্তুৰ নাম শুনিছে চাগে মানে কি ষ্ট্ৰীট ফটোগ্ৰাফি মানে কি এটো এটা এনেকুৱা টাইপৰ ফটোগ্ৰাফি হয় য'ত মানে কি ফটোগ্ৰাফাৰজনে মানে ৰাস্তাত এনেকৈ মানে ৰেণ্ডমলি মানুহ পিক কৰি কৰি মানে ফটো উঠাই বা কিবা কিবি সোধে আৰু তো তেনেকুৱা মানে ষ্ট্ৰীট ফটো মানে কি ইণ্ডিয়াত বহুত চলে তেনেকুৱা কিন্তু মানে অসমত তেনেকুৱা হোৱা নাছিল এতিয়া মানে লাহে লাহে বাঢ়ি আছে এই বস্তু ট্ৰেণ্ডত আহি আছে তো মানে সেই ষ্ট্ৰীট ফটোগ্ৰাফিৰ বিষয়ে মই অলপ কম বা দেখুৱাম বুলি ভাবিছোঁ মানে কি এতিয়া মই গৈ আছোঁ বৰ্তমান মানে অলপ খানাপাৰা ফালে যাম মানে কি লগৰ এজন আহি আছে সিও মানে ষ্ট্ৰীট ফটোগ্ৰাফি কৰে তো তাক লগ কৰাই দিম তো যাওঁ বলক মানে প্ৰথমবাৰৰ বাবে মানে ষ্ট্ৰীট ফটোগ্ৰাফি মানে অলপ মানে এক্সপিৰিয়েঞ্চ কৰোঁ মানে চাব গৈ আছোঁ তো সেয়াই আৰু কৈ লওঁ বলক একচুৱেলি মানে ষ্ট্ৰীট ফটোগ্ৰাফিটো মানে কি ফৰেন কাণ্ট্ৰিত বহুত চলি আহি আছে কিন্তু মানে কি আমাৰ ইণ্ডিয়াত যেনেকৈ এতিয়া ব্লগিংটো মানে লাহে লাহে বুজি পাইছে বস্তুটো তো তেনেকৈ ষ্ট্ৰীট ফটোগ্ৰাফিও লাহে লাহে ট্ৰেণ্ডিঙত আহি আছে তো সেই বস্তুটোৱেই দেখাব গৈ আছোঁ মানে তো খানাপাৰা এ পি এছ চি আহি পালোঁ আৰু মায়াবিনীকো পাৰ্ক কৰি দিওঁ দেই আৰু এতিয়া পতাক ফোন কৰোঁ বোলো ক'ত বা পালে অঁ ক'ত পালা তেল ভৰাব সোমাইছা হেৰি কৰা এই এ পি এছ চি ফালে আহিবা হা চাইন্স মিউজিয়ামৰ ওচৰত এ পি এছ চি আছে এ পি এছ চি এ পি এছ চি এই যে খোজকাঢ়ে যে খোজকাঢ়ে বাতি কাঢ়ে যে অঁ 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 দিয়া দে আছোঁ দেই এই গছত গছৰ তলত এনেকৈ বিশ্ৰাম কৰি আছোঁ মই সন্ন্যাসীৰ দৰে বহুত দিনৰ মূৰত মানে এ পি এছ চি ফালে আহিছোঁ এনে মানে কি ইয়াত মানে ফিল্ডত এইখন ফিল্ডত ভেটেনেৰি ফিল্ডত মানে এনে সেই আৰু হুনৰ হাট বা সেই কৃষি মেলা চেলা হয় মেলা হ'লে অহা হয় এনে অহা নাই কাৰণে বহুত দিনৰ মূৰত আহিলোঁ আৰু যি গৰম থাকিব নোৱাৰি বৰষুণ লাগে বৰষুণ নহ'লে মানুহ মৰিব অসমত কিন্তু টেলেণ্টৰ কমি নাই দে চাওক নাকি ধুনীয়াকৈ চাইক্লিষ্ট একদম পুৰা ষ্টান দেখাই আছে মই এটা সময়ত কৰিছিলোঁ কিন্তু চাল বাকলাই দেখিছিল তো অৱশেষত আমাৰ ষ্ট্ৰীট ফটোগ্ৰাফাৰ আহি পালে জ্যোতিবন বহুত পুৰণা চিনাকি মোৰ জুবিন গাৰ্গ আমাৰ মৰমৰ জুবিন গাৰ্গ জুবিন তো কেনে খবৰ পাতি ভাল ভাল খবৰ ভাল আজি ষ্ট্ৰীটত আহিম বুলি ক'লে মোৰ বিৰাট ভাল লাগে মানে অকলে অকলে ঘূৰি ফুৰো ভাল লাগে আৰু তাকেইতো আৰু বিশেষকৈ ফটোগ্ৰাফাৰ নহয় আৰু মানে কি মেইন কথা ইয়াৰ যোনটো কনচেপ্ট মই যোনটো আপোনালোকক কৈছোঁ কনচেপ্টটো মানে অলপ বেলেগ ধৰণৰ আৰু এটা মানে ইউনিক আৰু মানে কেনেকৈ কেনেকৈ মানে হেৰি কৰিলা এইটো বাহিৰত দেশত চাই থাকে বাহিৰতো চলি আছে চলি আছে অসমত মই চলাই দিওঁ বঢ়িয়া কৰিছা বঢ়িয়া কৰিছা তো আজি আমি মানে এই ইয়াতেই যিখিনি পাৰোঁ অলপ মানে ষ্ট্ৰীট ফটোগ্ৰাফি বা এনেকৈ অলপ সময় কটাম তো চাই থাকক যাওঁ ধুনীয়া জেগা ধুনীয়া তো সেয়াই আৰু প্ৰথম প্ৰথম মানুহ পাই গ'লা অঁ তো মই যেনেকৈ দেখাই আছিলোঁ যে তেতিয়া এই ল'ৰাজন টান কৰি আছো চাইকেলিষ্ট আজি এখেতৰ আমি ফটোশ্বুট কৰিম ফটোশ্বুট কৰিম কেমেৰা চেমেৰা লৈ আহিছে আৰু এটা কেমেৰা ইয়াতে ৰাখো গোপ্ৰটো অঁ গোপ্ৰটো ইয়াতে থাকে গোপ্ৰটো ইয়াতে থাকে ৰখা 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 চাইকেল টাইকেল দাঙি দাঙি আহি আছে ক'ত থাকা তুমি বেল্টৰ কি নাম ৰোহিত দাস ৰোহিত দাস ফটো ল'ব পাৰিম তোমাৰ তুমি সদায় এনেকৈ ইয়াতে প্ৰেক্টিছ কৰা নেকি তো তেনেকৈ এই এইফালে ফটোশ্বুট কৰি গৈছে ৰজা বঢ়িয়া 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 সেইকাৰণে পাৰে ন এক্সপিৰিয়েঞ্চ আছে বাহিৰৰ জেগাত মানে লোকেশ্যনবিলাক ভাল ন ইয়াত মানে কি সিমান এটা সেই নাই তথাপিতো আৰু মানে জ্যোতিবনে আৰম্ভ কৰিছে কি ধুনীয়াকৈ চখ তো সেয়াই আৰু আপোনালোকে আৰম্ভ কৰিব পাৰে মানে কি এটা বেলেগ আৰু বস্তু আৰু অঁ ভাই মোক মোক শিকাব পাৰিবা না কিমান কিমান দিন লাগিব মোক শিকাব মেক্সিমাম টাইম যে সাকসেসফুলি মই ফটো তুলিলো সেইটোৱে দেখাওঁ কিন্তু ৰিজেকশ্যন বহুত থাকে বহুতে অলপ টানকৈ কৈ দিয়ে কেতিয়াবা তো এক্টিভ নাথাকে ন তো এইটো বস্তু অলপ বেলেগ আৰু আচ্ছা আচ্ছা আচ্ছা
ষ্ট্ৰীট ফটোগ্ৰাফীৰ কেছটো বুজি পাইছো কিন্তু মই জ্যোতিবনক খুধু যে ছোৱালী মানুহ থাকিলে কি কৰা ছোৱালী মানুহ আহি আছে ছোৱালী মানুহ ভাল সিহঁতে বুজি পায় একচুৱেলি মানে বুজি পায় কিছুমান বুজি পায় কিছুমান মানুহে বুজি নাপায় বুজি নাপালে আমি বুজাই দিবলগীয়া হয় আৰু সেইটো আৰু আচ্ছা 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 আপোনালোকে যদি ট্ৰাই কৰে তেতিয়া ডাইৰেক্টলি ছোৱালী মানুহক নুখুলিব অলপ ভালকৈ আৰু নহ'লে পঢ়িব ভালকৈ সেইটোৱে আৰু মানে কি ছোৱালীৰ পৰা সাৱধান মানে কি অলপ চাই চিতি আৰু যদি লগত যদি বয়ফ্ৰেণ্ড থাকে তেতিয়াহ'লে অলপ বেছি সতৰ্ক হ'ব কাৰণটো গম পাইছে আৰু কি ক'ম তো সেয়াই আৰু পুনৰ মানে কাহিনীৰ সন্ধানত খোজকাঢ়ি যদি গৈ আছোঁ কিন্তু মানে কিমান কথা হ'ল মানুহ নাই বৰ্তমান গৰম ন অলপ অলপ সন্ধিয়া হ'লে আহিব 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 আহে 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 অলপ গৰম ন অলপ সন্ধিয়া হ'লে মানুহ অলপ ওলাই আহিব তেতিয়া ভাল লাগিব মানুহ পাম আমি তো সেয়াই আৰু ঘূৰি ঘূৰি গৰমেই লাগিল সেইকাৰণে কুঁহিয়াৰক খাব আহিলোঁ কেনে গৰমে লেতেৰা গৰম ভাই আহিছে দিছে হা আহিছে না ঠিক আছে বঢ়িয়া অ' বাবা বেলেগক ফটো উঠা মোক কেতিয়া উঠাবা চিনাকি মানুহ অলপ দিগদাৰ তথাপিও লৈ দিওঁ আৰু তুমি উপায় নাই আৰু ইয়াতে অলপ আহিছোঁ মানে কি এই ছেৰিকালচাৰৰ যোনখন মানে হেৰি হয় কেম্পাছ ইয়াতে আহিছোঁ এতিয়া অলপ ফটো চটো মাৰি লওঁ আৰু ন ফটোখিনি চাই পেলাই ক'ব আৰু অঁ ফটোখিনি চাই পেলাই ক'ব মই দেখাম বাৰু তো সেয়াই আৰু চাই থাকক এখন মানে ব্ৰেক চেক একো নাই দেখোন আৰু মই যদি এনেকৈ দাঙো তোমাৰ দাঙিব পাৰিম না তোমাৰ দৰে পাৰি কিন্তু মানে কি এক্সপিৰিয়েঞ্চ লাগে আৰু মই ভাল লাগিছে স্থানকেইটা চাই চাওক এনেকে চাইকেল চলাই আছে একদম মোবাইলৰ ৰাস্তা মানে কি কিয় লগাইছে আচ্ছা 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 অলপ বহিলো ৰব আৰু হেৰি জ্যোতিবন হেৰি অঁ এয়া অঁ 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 লৈ লো চলো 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 বলক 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 চাইকেলত যিহেতু অলপ এনাৰ্জি লাগে ন কোৱা আৰু মোৰ কাৰণে এটা দিয়ক পানী আছেনে নাই তো এইবাৰ ছোৱালী দুজনী পাইছো মানে কি ফটোগ্ৰাফী কৰি আছে কি ধুনীয়াকৈ হ'লে অলপ কাহ আছে হে মণিপুৰ চে আচ্ছা আচ্ছা আৰু আপ অৰুণাচল চে আচ্ছা আচ্ছা তো ইয়া চাওক ষ্ট্ৰীট ফটোগ্ৰাফী চলি আছে পাঁচটা চাৰে পাঁচটাত এইখন এনেকৈ মানে এইখন বন্ধ কৰি দিয়ে ইয়াতে এতিয়া মানে ৱাক কৰিব আহিব গধূলি টাইমত আৰু কিবা কিবি হ'ব আৰু জগিং চগিং তো সেয়াই আৰু তো আমি এনে খোজকাঢ়ি আছোঁ কণ্টেণ্ট বিচাৰি আছোঁ জ্যোতিবন কোনোবাই যদি মেইন তোমাৰ এই বস্তুটো যদি ল'ব খোজে কৰিব খোজে তেতিয়াহ'লে প্ৰথম কি ক'বা তুমি তুমি এনেতো গোপ্ৰটো ইউজ কৰা বহুত আৰু এটা কেমেৰাটো আছেই বাৰু এইটো কি কেমেৰা ইউজ কৰি আছা এইটো নিকনৰ পৰা দিছে মোক এইটো আচ্ছা হেল্ল' সেই ছোৱালীকেইটা এইটো জেড ফাইভ এইটো জেড ফাইভ আচ্ছা ত' সেনেকৈ আৰু মানে মেইনলি যোনখিনি ক'লে সেইখিনিয়ে আপোনালোকে কৰিব পাৰে নতুন এটা বস্তু আপোনালোকে কৰিব পাৰে আৰু ভাল তো শেষ আৰু মানে কি এটা বিদায় দিওঁ লাগে ন বিদায় দিওঁ আজি ভাল লাগিল আজি ভালে এক্সপেৰিয়েন্স হ'ল সদায় বেলেগ বেলেগ কাহিনী বেলেগ বেলেগ এক্সপেৰিয়েন্স হয় আজি ভাল হ'ল লাষ্টৰটো বহুত ভাল আছে আমাৰ এৰিয়াত আহি কেনেকুৱা লাগিল বহুত ভাল লাগিল লাষ্টৰটো লাষ্টৰটো আধা মানুহ চিনাকি আছে সবেই মাত দিয়ে ধুনীয়া চিনাকি আছে মোৰ লোকেল না বৰা বহুত ফেমাস আছে ইয়াৰ লাষ্টৰ কন্টেন্টটো বুলি মজা পাইছে মজা হৈছে লাষ্টৰ কন্টেন্টটো ধুনীয়া আছে ধুনীয়া আছে হে ৰাহানি জাতা ৰাহানি জাতা তই দে আছি না তো যদি মানে আজিৰ কনচেপ্টটো আপোনালোকে ভালকৈ বুজি পোৱা নাই তেতিয়াহ'লে জ্যোতিবনৰ যোনটো ইনষ্টাগ্ৰাম আইডি চাব ডেচক্ৰিপশ্যনত মই দি দিম ইনষ্টাগ্ৰামত জ্যোতিবন বুলি আছে জ্যোতিবন বুলি আছে মই দি দিম বাৰু ক্লিক কৰি চাব তেতিয়া বুজি পাব বস্তুটো তো সেয়াই আৰু তো ভিডিঅ' ক্লিক কৰি কোনো নাযাব তো টাটা বাই বাই